সকলোৱে নিয়ৰৰ এই ড্ৰেছটোৰ লিংকটো বিচাৰিছিলে নহয়, মই এই ড্ৰেছটোৰ লিংকটো আপোনালোকক বায়ো ডেছক্ৰিপশ্যনত দি দিছোঁ, আৰু এইটো লৈছিলোঁ মই মিছ'ৰ পৰা, আপোনালোকে চাই ল'ব। হেল্ল' ভিউৱাৰ্ছ, ৱেলকাম টু মাই চেনেল লাংকাচি। আশা কৰোঁ আপোনালোক সকলোৰে ভাল, আৰু ভিডিঅ'টো কমপ্লিট চাব বুলি আশা কৰিলোঁ। এটা এটা লাইক কৰিব, কমেণ্ট বক্সত বহুত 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 কমেণ্ট কৰিব, আৰু কোনোবাই যদি এতিয়াও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে তলৰ ছাবস্ক্ৰাইব বাটনটো ক্লিক কৰি মোৰ লাংকাচি ফেমিলি মেম্বাৰ হ'বলৈ কিন্তু একেবাৰে নাপাহৰিব। চ' আজি এই ভিডিঅ'টো বনাবলৈ লৈছোঁ মানে খেলি মেলি হৈ আছে, এইকেইদিন নিয়ৰো আছে, মোৰো এই 75 হাৰ্ট চেলেঞ্জ লোৱাৰ পৰা মানে সময়বোৰ কেনেকৈ ক'ত গৈছে কি কৈছে মই আজি জানেনে। আমি মানে ওলাই যোৱা প্লেনিং কৰিছোঁ গধূলিলৈ, নিয়ৰক এতিয়ালৈকে পোৱা নাই, তাইক আমি লৈ যাম বুলি ভাবিছোঁ আজি হেৰিটেজ নগা কিটচেনলৈ। আৰু তাই মানে কি কৈছে, আগতে এবাৰ আমি খাইছিলোঁ তেতিয়া তাই নাছিলে, তেতিয়া কৈছে যে মামা ময়ো খাম। তাই মানে বইল ডিছ ট্ৰেডিশ্যনেল এনেকুৱা যিকোনো খানা খাই খুব ভাল পায়, চ' এবাৰ লৈ যাম বুলি ভাবিছিলোঁ, আজি লৈ যাম তাইক, লগতে আমিও খাম আৰু। তাই এতিয়া কি খাই জানো তাইক সুধিব লাগিব, তাইৰ ওপৰতে কথা আৰু। যাওঁ মই মোৰ লাঞ্চৰ কাৰণে ৰেডি কৰি লওঁ, আজি লাঞ্চতে কাৰণে বেছি নাখাওঁ, ৰাতিলৈ অলপমান খামতো, কাৰণ তাইৰ লগত গৈ পেলাই জনাই শুনাই কথা, মই নিজৰ কাৰণে থালি ল'বলৈ নাপাওঁ, কাৰণ নিজৰ থালিখন ল'লেগৈ সদায় বেছি হৈ যায়, কাৰণ দিওঁৱে থালিখন কমপ্লিট খাব নোৱাৰে, নিয়ৰে খাব খালেও বাৰু তাইৰ পৰা পামেই, ভাস্কৰেতো নিজৰ কাৰণে ভেজ থালি এখন ল'বই, চ' মই মোৰ কাৰণে এখন খালী থালিয়ে ল'ব লাগিব, খালী এম্পটি। তাই মই সেইকাৰণে এতিয়া মোলৈ স্মুথি এটা বনাই লওঁগৈ, বিটৰুট স্মুথিকে খাওঁ, এনেকৈ দুপৰীয়া সময়ত বিটৰুট স্মুথিটো খাই যে বিৰাট ভাল লাগে। তাৰপিছত আকৌ আপোনালোকক লগ পাই আছোঁ। এয়া মই এতিয়া সেই লাঞ্চত বিটৰুট স্মুথি এগিলাচ লৈছোঁ, আৰু নিয়ৰহঁতে ভাত খাই মেলি আহিলে, আৰু সিহঁতি এতিয়া এডোখৰতে টুক টাক কৰি আছে, আপেল কমলা এইখিনি এতিয়া যাবলৈ ৰেডি হ'ম। এইকেইটাই উৎপাত কৰি আছে, উৎপাত কৰি আছে, এতিয়া নহয় চাগে, অকণমান দেৰিকৈ এক্সাৰচাইজখিনি কৰি লওঁগৈ মই, কৰি লোৱাৰ পাছত ওলাম আৰু, অকণমান ৰেষ্ট লৈ লওঁ, তাৰপাছত এক্সাৰচাইজ কৰিবগৈ লাগিব। ভিডিঅ'টো কৰোঁতে মোবাইলটো লৰি ফটৰি আছে, অকণমান ৰেষ্ট লৈ পেলাই এক্সাৰচাইজখিনি কৰি আৰু চব ওলাই যাম। এথেনিক নাগা কিটচেন এইখন মৰাণ, এইফালৰ পৰা গ'লে মৰাণৰ পৰা আগলৈ যাবগৈ লাগে, আৰু ডিব্ৰুগড়ৰ পৰা আহিলে আপোনাৰ এইখন হেৰিটেজ নাগা কিটচেন, আৰু তাত আমি এইখন আছে খোৱাঙত, অলপ পিছত ৰেডি হৈ যাম, অলপ ৰেষ্ট লৈ লওঁ, তাৰপিছত এক্সাৰচাইজ, তাৰপিছত আমি পাই গ'লো ইয়া হেৰিটেজ নাগা কিটচেন। আজি খাবলৈ আগতে ইফালে থাকোঁতে খাইছিলোঁ, ইয়াতো খাইছোঁহি, আজি নিয়ৰক লৈ আহিছোঁ, এইজনী হামি আহিছে চ, আমি পাই গ'লোহি, ইমান হামি আছে ন ছোৱালীজনীয়ে, চ' কোনে কি কি খাওঁ ন, আজি খানাটো থ'ব মোৰ মিষ্টাৰে খাব, আছামিজ থালি নে নাগা থালি, আছামিজ ভেজ থালি খাব, দিওঁৱে খাব নাগা চিকেন থালি, আৰু ছোৱালীয়ে খাব নাগা স্পেচিয়েল চিকেন থালি খাব, নাগা কিচেন স্পেচিয়েল থালি, আৰু মই মোৰ কাৰণে এখন থালি ল'ম, খালী থালি চবৰ পৰা অকণ অকণ লৈ আচলতে সেইটো নহয়, দিওঁকে দিছোঁ, দিওঁৱেতো এখন প্লেট লৈ পেলাই কেতিয়াও শেষ কৰিব নোৱাৰে, তেনেকৈ আমি গোটেইকেইটাই মিলাই মেলি খাম আৰু, ভাস্কৰৰ কাৰণে ছেপাৰেট, আমি তিনিটাই মিলাই মিলাই খাম আৰু। ঐ দিওঁ তলত পৰিবাগে, কি কৰি আছা তুমি, ন ভাস্কৰ দিওঁলৈ দেখি যা, আজি দিওঁৱে লৈছে নাগা চিকেন থালি, সি ৰৈয়ে থকা নাই, ইয়াত মানে চিকেন ড্ৰাই আছে, ড্ৰাই ফ্ৰাই আছে, চিকেন ৰ'ষ্ট আছে, চিকেনৰ এখন বইল আছে, চিকেনৰ কেইবাটাও আইটেম আছে, ভাস্কৰে লৈছে ভেজ থালি, আৰু নিয়ৰে লৈছে স্পেচিয়েল নাগা কিটচেন থালি লৈছে, আৰু এটা লৈছে পৰ্ক ৰ'ষ্ট। দেখি পেলাই থালিখন বিৰাট ভাল লাগিছে, ইয়াত কেইটামান বস্তু আছে আপোনালোকে দেখিলে গম পাব, ইয়াতে চিকেন আছে, ডাক আছে, তাৰপিছত পৰ্ক আছে,
আৰু কেবাবিধো দালি আছে, খাৰ আছে, থালিখন দেখি মানে খাওঁ খাওঁ লাগি গৈছে। দেখিছে মাটি দালি আছে, আলু ভাজি আছে, মাছ আছে, এখনতে পিটিকা আছে, খাৰ আছে, আলু পিটিকাও আছে আৰু লগত খীৰ আছে, বেঙেনা ফ্ৰাই আছে আৰু চাৰিবিধ চাটনি আছে। দেখি পেলাই খাওঁ খাওঁ লাগি গৈছে, ৰ'বলৈ সময় নাই। আৰু মই লৈছোঁ এখন খালী থালি আৰু নিয়ৰে পূৰা লাগি গৈছে খাবলৈ। তাই মানে ৰোৱা নাই আৰু পূৰা খাবলৈ ষ্টাৰ্ট কৰিছে। মই চবৰ পৰা অলপ অলপ লৈ পেলাই খালোঁ। ইয়ালি খাই বহুত ভাল লাগিলে। আৰু গোটেইকেইটা আইটেম কেনেকুৱা লাগিলে? চিকেন আছিলে, পৰ্ক আছিলে, ফিছ আছিলে, ডাক আছিলে, বইল চিকেন আছিলে, খীৰ গোটেইকেইটা ভাগৰে খাই দিলে, তিনিটা খীৰ খাইছে দেই। ভাজো কেনেকুৱা লাগিলে তোমাক? তথাপিও ধুনীয়া ন, বহুত আইটেম থাকে। আজি আমি খালো না, আমরা বিস্কুট কিনে খাবো। তোমার এই ফোন আইটেম।